মহোদয় সম্মান জানাই খুব আর ওই কারণে আমি সবাইকে এখানে আমি আমন্ত্রণ জানাই নি আর আমাদেরকে বিশ্বাস আছে যে আপনি সবাই আশীর্বাদ অসমে আজি এক জাগরণৰ সৃষ্টি কৰিছে উন্নয়নৰ দিশত অ প্ৰভু আমি সেই উন্নয়নৰ ভাগি হ'বৰ কাৰণে এই সময়ত একেলগে হ'বলৈ পালোঁ অ প্ৰভু তাৰ কাৰণে আমি তোমাক ধন্যবাদ জনাইছোঁ পৰম পূজনীয় পিতৃ আমি প্ৰাৰ্থনা জনাইছোঁ তেওঁ ৰাজনৈতিক আৰু সামাজিক জীৱনৰ উন্নয়নৰ কাৰণে অ প্ৰভু উন্নতিৰ কাৰণে আমি প্ৰাৰ্থনা জনাইছোঁ যাতে প্ৰভু আগন্তুক দিনবিলাকত তেওঁ যি লক্ষ্য আছে অসমক এক উন্নয়নমূলক ৰাজ্য হিচাপে ভাৰতৰ এক অধিকভাৱে উন্নয়নমূলক ৰাজ্য হিচাপে গ্ৰহণ কৰাৰ ক্ষেত্ৰত প্ৰভু তেওঁ যি সপোন আছে লক্ষ্য আছে প্ৰভু এই সকলো লক্ষ্যবিলাকত উপনীত হ'বৰ কাৰণে পৰম পিতা প্ৰভু আমি প্ৰাৰ্থনা জনাইছোঁ তেওঁ তুমি আশীৰ্বাদ কৰিবা স্বৰ্গীয় জ্ঞান বুদ্ধি সকলোবিলাক তুমি দান কৰিবা পৰম পূজনীয় পিতৃ আমি তেওঁৰ কাৰণে প্ৰাৰ্থনা জনাইছোঁ বিভিন্ন ঠাইবিলাকত তেওঁ ভ্ৰমণ কৰি আছে ৰাজনৈতিক লক্ষ্য আৰু উদ্দেশ্যৰে প্ৰভু এই সকলো উদ্দেশ্য তুমি সামফল কৰিবা তুমি আমাক সামফল কৰোঁতা ঈশ্বৰ আৰু প্ৰভু আগন্তুক দিনবিলাকত তেওঁ নেতৃত্বত যাতে গোটেই অসমে এক সুকীয়া আসন পায় ভাৰতৰ ভিতৰত আমি তোমাৰ ওচৰলৈ প্ৰাৰ্থনা জনাইছোঁ পৰম পূজনীয় পিতৃ আমি ধন্যবাদ জনাইছোঁ এই কাৰ্যসূচীৰ কাৰণে আমি যিমানেই আছোঁ প্ৰভু প্ৰত্যেকক তুমি আশীৰ্বাদ কৰিবা ধন্যবাদে প্ৰাৰ্থনা আমাৰ ত্ৰাণকৰ্তা প্ৰভু যীশুনাথ অৰ্পণ কৰিছোঁ অসমে আজি এক জাগৰণৰ সৃষ্টি কৰিছে উন্নয়নৰ দিশত অ প্ৰভু আমি সেই উন্নয়নৰ ভাগি হ'বৰ কাৰণে এই সময়ত একেলগে হ'বলৈ পালোঁ অ প্ৰভু তাৰ কাৰণে আমি তোমাক ধন্যবাদ জনাইছোঁ পৰম পূজনীয় পিতৃ আমি প্ৰাৰ্থনা জনাইছোঁ তেওঁ ৰাজনৈতিক আৰু সামাজিক জীৱনৰ উন্নয়নৰ কাৰণে অ প্ৰভু উন্নতিৰ কাৰণে আমি প্ৰাৰ্থনা জনাইছোঁ যাতে প্ৰভু আগন্তুক দিনবিলাকত তেওঁ যি লক্ষ্য আছে অসমক এক উন্নয়নমূলক ৰাজ্য হিচাপে ভাৰতৰ এক অধিকভাৱে উন্নয়নমূলক ৰাজ্য হিচাপে গ্ৰহণ কৰাৰ ক্ষেত্ৰত প্ৰভু তেওঁ যি সপোন আছে লক্ষ্য আছে প্ৰভু এই সকলো লক্ষ্যবিলাকত উপনীত হ'বৰ কাৰণে পৰম পিতা প্ৰভু আমি প্ৰাৰ্থনা জনাইছোঁ তেওঁ তুমি আশীৰ্বাদ কৰিবা স্বৰ্গীয় জ্ঞান বুদ্ধি সকলোবিলাক তুমি দান কৰিবা পৰম পূজনীয় পিতৃ আমি তেওঁৰ কাৰণে প্ৰাৰ্থনা জনাইছোঁ বিভিন্ন ঠাইবিলাকত তেওঁ ভ্ৰমণ কৰি আছে ৰাজনৈতিক লক্ষ্য আৰু উদ্দেশ্যৰে প্ৰভু এই সকলো উদ্দেশ্য তুমি সামফল কৰিবা তুমি আমাক সামফল কৰোঁতা ঈশ্বৰ আৰু প্ৰভু আগন্তুক দিনবিলাকত তেওঁ নেতৃত্বত যাতে গোটেই অসমে এক সুকীয়া আসন পায় ভাৰতৰ ভিতৰত আমি তোমাৰ ওচৰলৈ প্ৰাৰ্থনা জনাইছোঁ পৰম পূজনীয় পিতৃ আমি ধন্যবাদ জনাইছোঁ এই কাৰ্যসূচীৰ কাৰণে আমি যিমানেই আছোঁ প্ৰভু প্ৰত্যেকক তুমি আশীৰ্বাদ কৰিবা ধন্যবাদে প্ৰাৰ্থনা আমাৰ ত্ৰাণকৰ্তা প্ৰভু যীশুনাথ অৰ্পণ কৰিছোঁ